বলক আজি বনাওঁ আমি কঁঠালৰ মুচিৰ তৰকাৰী। কঁঠালৰ মুচিটো কাটোতে কটাৰীখনত সদায় অকণমান নেমু ৰস নাইবা মিঠাতেল সানি ল'ব, যাতে কঁঠালৰ মুচিটো কাটোতে কঁঠালৰ মুচিৰ পৰা ওলোৱা আঠাখিনি আপোনাৰ হাত বা কটাৰীখনত লাগি নধৰে। এতিয়া কঁঠালৰ মুচিটো কাটোতে আপোনাৰ অকণমান কষ্ট হ'ব, তথাপিও ডাঙৰৰ সহায় লৈ পিনে কঁঠালৰ মুচিটো সৰু সৰুকৈ কাটি ল'ব। এতিয়া সৰুকৈ কাটি থোৱা কঁঠালৰ মুচিখিনি প্ৰেছাৰ কুকাৰত পানী অকণ দি তাত লৈ নিমখ আৰু হালধি দি এবাৰ বইল কৰি ল'ব। আৰু কি জানে, সৰুতে মোৰ মায়ে এই কঁঠালৰ মুচিৰ তৰকাৰীখনক মাংস বুলিয়ে আমাক বনাই খুৱাইছিল, আৰু দেখিবলৈ আৰু খাবলৈ মাংস নিচিনা হোৱা বাবে আমিও এয়া মাংস তৰকাৰী বুলিয়ে খাইছিলোঁ। মোৰ ভাইটিয়ে যে কঁঠালৰ মুচিৰ তৰকাৰীখন খাই বিৰাটেই ভাল পায়, সেই বোলো তাৰ কাৰণে আজি কঁঠালৰ মুচিৰ তৰকাৰীখনকে বনাওঁ। এয়া কেৰাহীত তেল অকণ গৰম হ'বলৈ দি বইল কৰি লোৱা কঁঠালৰ মুচিখিনি ভালদৰে গোল্ডেন ব্ৰাউন হোৱালৈকে ভাজি ল'ম। পাহৰিছিলোঁ, দুটামান আলু ভালদৰে ভাজি ল'ব। আমি অসমীয়াই যে দুটামান আলু সৰহকৈ দিলেহে বৰ ভাল পাওঁ। এতিয়া দৈ অকণ লৈ তাত জিৰা, হালধি আৰু বাকী থকা মছলাখিনি দি মছলাখিনি ভালদৰে লৰাই লৈ এটা মিশ্ৰণ তৈয়াৰ কৰি ল'ব। কেৰাহী এটাত তেল অকণ দি তেলখিনি গৰম হোৱাৰ পিছত পাঁচফোৰণ, জ্বালা, তেজপাত, আদা নহৰু আৰু জলকীয়া পেষ্ট, আগতে কাটি থোৱা বিলাহী আৰু পিঁয়াজখিনি দি ভালদৰে গোল্ডেন ব্ৰাউন হোৱালৈকে ভাজি ল'ব। ভাজি হোৱাৰ পিছত আগতে তৈয়াৰ কৰি থোৱা দৈ মিশ্ৰণটো আৰু গোল্ডেন ব্ৰাউনকৈ ভাজি থোৱা মুচিখিনি দি ভালদৰে লৰাই ল'ব। এতিয়া পানী অকণ দি ভালদৰে উতল আহিলে হৈ গ'ল আমাৰ কঁঠালৰ মুচিৰ তৰকাৰী ৰেডি। ভিডিঅ'টো চাই যদি আপোনালোকৰ ভাল লাগিলে তেন্তে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তেন্তে আজিলৈ আহিছোঁ, বাই বাই।